আহিলা গয়া সভাৰ ভিতৰ ৰাম হৰি ৰাম হৰি বোলানি ৰন্তৰ হৰি বোলানি ৰন্তৰ ৰাম হৰি রাম হরি মুরালির হে প্ৰভু এই নিখিল ধ্ৰুৱৰ সেৱা গ্ৰহণ কৰিবা প্ৰভু তোমাৰ এই বিনন্দীয় সৃষ্টি ইমান সুন্দৰ ইমান মধুৰ তাতোতকৈও সুন্দৰ মোৰ মাতৃৰ স্নেহ কিন্তু কিন্তু কিয় হৰুৱাই মোৰ মাতৃক ঘৃণাৰ চকুৰে চাই আৰু আৰু কিয় মোক পিতৃৰ স্নেহৰ পৰা বঞ্চিত কৰে কিয় প্ৰভু কিয় এই সকলো প্ৰশ্নৰ উত্তৰ তুমিয়েই মোক দিব লাগিব কিয়নো মোৰ মাতৃয়ে এই প্ৰশ্নৰ উত্তৰ দিয়াত সদায় পাৰোঁ ধ্ৰুৱ ধ্ৰুৱ গুৰুদেৱ দাসৰ সেৱা গ্ৰহণ কৰিব দীৰ্ঘজীৱী হোৱা বাচ্চা উঠা গুৰুদেৱ বাচ্চা মোক বাৰু আপোনাৰ দৰে হৰিগীত গাবলৈ শিকাই দিবনে হৰিগীত হয় গুৰুদেৱ হৰিগীত তোমাক আকৌ হৰিগীতৰ কিয় প্ৰয়োজন বাচ্চা নাজানো গুৰুদেৱ কিয় মই শ্ৰীহৰিৰ গীত গাই বৰ ভাল পাওঁ শয়নে সপোনে সকলো সময়তে কেৱল শ্ৰীহৰিৰ গীতকেই গাই থাকিবলৈ মন যায় গুৰুদেৱ বেছ বেছ বাচ্চা গুৰুদেৱ তোমাৰ হৰিৰ গীত ইমান ভাল লাগে যেতিয়া মই তোমাক সেই শ্ৰীহৰি গীতকে শিকাম তুমি মোৰ লগতে থাকি শ্ৰীহৰিৰ গীত শিকিবা নিশ্চয় শিকিম গুৰুদেৱ আপুনি মোক শ্ৰীহৰিৰ গীত গাবলৈ শিকাই দিয়ক মই একান্ত মনেৰে গাই যাম বাৰু বাছা গুৰুদেৱ আহা বাছা ধ্ৰুৱ গুৰুদেৱ মই গাই যাম মোৰ লগে লগে তুমিও গাই যাবা ভাল গুৰুদেৱ হৰি নামে হৰি নামে হৰি নামে হৰি
বাছা আপুনি শিকোৱা গীতবিলাক প্ৰতিদিনে মই আহৰণ কৰি যাম। নিশ্চয় ধ্ৰুৱ, তোমাৰ লগতে মোকো গীত শিকিবলৈ আৰু কিছুদিন তোমাৰ লগতে থাকিবলৈ দিবানে? মোৰ লগত থাকি গীত শিকিবা, বৰ ভাল হ'ব। বাৰু কোৱাচোন, তোমাৰ নাম কি আৰু ক'ত বাস কৰা? ধ্ৰুৱ, মোক সকলোৱে দয়াল বুলিয়ে মাতে। এই সংসাৰত মোৰ স্থায়ী বাসস্থান নাই। যি ৰাজ্যৰ বালকসকলে একান্ত মনে শ্ৰীহৰিৰ চৰণত মতি স্থিৰ ৰাখে, সেই ৰাজ্যতে মই কিছুদিন বাস কৰোঁ। তোমাৰ মুখত হৰিৰ গীত শুনি মই লৰি আহিছো তোমাৰ লগতে কিছুদিন বাস কৰিম বুলি। তোমাৰ উদ্দেশ্য অতি প্ৰশংসনীয় দয়াল। আজি তোমাক লগ পাই বৰ আনন্দিত হৈছোঁ। দয়াল, ধ্ৰুৱ, তুমি বাৰু মোৰ লগত সদায় থাকিবানে? নিশ্চয় থাকিম ধ্ৰুৱ। দয়াল, ধ্ৰুৱ, এতিয়া তোমাক গুৰুদেৱৰ ওচৰত পৰিচয় কৰাই দিওঁ আহা। গুৰুদেৱ, গুৰুদেৱ, বাছা এওঁৰ নাম দয়াল। দয়া এওঁ মোৰ লগতে আপোনাৰ কাষত গীত শিকিবলৈ আহিছে। আপুনি এওঁকো মোৰ লগতে গীত শিকাব লাগিব। নিশ্চয় শিকাম ধ্ৰুৱ। গুৰুদেৱ, তুমি বৰ ভাগ্যৱান। সেইকাৰণে শ্ৰীহৰিৰ গীত শিকিবলৈ ইচ্ছা কৰা বালকক লগ পাইছা। বাছা গুৰুদেৱ, আজিৰ পৰা তুমি ধ্ৰুৱৰ লগতে থাকিবা আৰু মই দুয়োজনকে শ্ৰীহৰি গীত শিকাম। বাছা ধ্ৰুৱ, গুৰুদেৱ, বালকক মাতৃৰ লগত পৰিচয় কৰি দিয়া আৰু আৰু ময়ো যাওঁ নিজ কৰ্তব্যত সংগ্ৰহ